আকৌ নতুন প্ৰভাৱ হ'ব। মাজুলীত মই উপস্থিত আছোঁ, ইতিমধ্যে আপোনালোকৰ অৱগত মাজুলীৰ আউনীআটী হেমচন্দ্ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় যি শতবৰ্ষৰ দুৱাৰদলিত আছে তাত আজি ছাত্ৰ ছাত্ৰীৰ প্ৰতিভা আপোনালোকে দেখিবলৈ সক্ষম হ'ল। মই বিদায় ল'ম এই অনুষ্ঠানৰ পৰা। বিদায়ৰ পূৰ্বে ইয়াৰ ছাত্ৰীছাত্ৰ ভক্তি ভক্তি প্ৰিয়া বৰা এটা মাইক্ৰফোন দিব লাগে পাই ভক্তি প্ৰিয়া বৰাই কোন শ্ৰেণীত পঢ়ে এতিয়া? হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ। তোমাৰ ভৱিষ্যতে কি হ'বলৈ মন আছে? শিক্ষক হ'বলৈ মন আছে। চৰকাৰী বিদ্যালয় সম্পৰ্কে তোমাৰ দৃষ্টিভংগী কি? মই এই বিদ্যালয়তে অধ্যয়ন কৰি আছোঁ। মই আমাৰ এই বিদ্যালয়খন উচ্চ শিক্ষাৰ প্ৰথমটো অনুষ্ঠান মাজুলীৰ, আৰু আমাৰ বিদ্যালয়খনে শতবৰ্ষ গৰাকীবলৈ সক্ষম হ'ব, সেইকাৰণে মই বহুত গৌৰৱ অনুভৱ কৰোঁ এই বিদ্যালয়ৰ ছাত্ৰী হিচাপে। আৰু মোৰ দেউতাও এই বিদ্যালয়ৰে শিক্ষক হয়, আৰু আমাৰ বিদ্যালয়খনৰ শিক্ষকসকলে ল'ৰা ছোৱালীখিনিক সাংস্কৃতিক দিশত আগবঢ়াই নিবলৈ বহুত মানে যথেষ্ট সহায় কৰিছে, সেইবাবে আমি গৌৰৱ অনুভৱ কৰোঁ আমাৰ বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলক লৈ, আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতিভা বিকাশত তেওঁলোকে বহুত সহায় কৰিছে, আৰু মই এইখিনি কাৰণতে মই এই বিদ্যালয়ৰ ছাত্ৰী হিচাপে বহুত গৌৰৱ অনুভৱ কৰোঁ। তুমি দ্বাদশ মানত পঢ়া এগৰাকী ছোৱালী হিচাপে, ছাত্ৰী হিচাপে, সমগ্ৰ চৰকাৰী শিক্ষা ব্যৱস্থাটো সম্পৰ্কে তোমাৰ দৃষ্টিভংগী কেনেকুৱা হ'ব? এতিয়া আমাৰ ব্যক্তিগত খণ্ডৰ বিদ্যালয়সমূহত কেৱল তেওঁলোকক পাৰ্চেণ্টেজৰ ওপৰত গুৰুত্ব দিয়ে, কিন্তু আমাৰ চৰকাৰী যিসমূহ বিদ্যালয় সেইসমূহত ছাত্ৰ ছাত্ৰীখিনিক আগবঢ়াই নিয়াৰ লগতে, পঢ়া শুনাত আগবঢ়াই নিয়াৰ লগতে সাংস্কৃতিক দিশত আগবঢ়াই নিয়াত যথেষ্টখিনি সহায় কৰিছে, আৰু আমাৰ চৰকাৰী বিদ্যালয়ৰ শিক্ষকসমূহে যথেষ্টখিনি ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই নিয়াত যথেষ্টখিনি সহায় কৰে, কিন্তু তাৰ বাবে তেওঁলোকে সুবিধাসমূহ নাপায়। মানে প্ৰতিখন চৰকাৰী স্কুলতে আপোনাৰ ধৰক শিক্ষকৰ মানে কম শিক্ষক, তেওঁলোকে বহুত মানে কষ্ট কৰিবলগীয়া হয়, শ্ৰেণী বহুত আছে, সেইকাৰণে মই ভাবোঁ সেইসমূহ বিদ্যালয়ত নতুন শিক্ষক নিযুক্ত কৰি তেওঁলোকক আগবঢ়াই নিবলৈ আৰু তেওঁলোকৰ ভৱিষ্যত উজ্জ্বল কৰিবলৈ। এই মুহূৰ্তত মই ধৰি ল'লোঁ তুমি অনুপম চক্ৰৱৰ্তী, ঠিক আছে, এটা অনুষ্ঠান ধুনীয়া হৈ আছে ইয়াত, তুমি এতিয়া এংকৰিং কৰিব লাগিব গোটেই ছাত্ৰ ছাত্ৰীৰ লগত মিলি পেলাই। মই যেনেকৈ কৰিছোঁ কাৰণ কেমেৰা তুমি কেনেকৈ কৰিব অলপ দেখুৱাই দিছিল, পাৰিবানে পাৰিবানে পাৰিবা? চৰকাৰী বিদ্যালয়ৰ মাজুলীৰ এগৰাকী যুৱতী অন কেমেৰা, সেইফালে কেমেৰা চোৱা, কেমেৰা লোক দিবা, এয়া কেমেৰা কোৱা, আৰম্ভ কৰা। এয়া মই মাজুলীৰ প্ৰথমখন উচ্চ শিক্ষাৰ অনুষ্ঠান মাজুলী আউনীআটী হেমচন্দ্ৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উপস্থিত আছোঁ, আৰু আমাৰ এই আজি নতুন প্ৰভাত হ'ব অনুষ্ঠানটিত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আমি এতিয়া আমাৰ সাংস্কৃতিক অনুষ্ঠানসমূহৰ মাজলৈ আগবাঢ়িবলৈ বিচাৰিছোঁ। ল'ৰা ছোৱালী সোধা কিবা সোধা সোধা আমাৰ এতিয়ালৈকে বহুত সাংস্কৃতিক অনুষ্ঠান এতিয়ালৈকে অনুষ্ঠিত হ'ল এই সময়ত, আপোনালোকৰ কেনেকুৱা লাগিছে বাৰু? মাতুলিয়া বেছিকে ভাল লাগিছে নহয়নে? কেনেকুৱা লাগিছে, ভাল লাগিছে? দেখিছা কেনেকুৱা লাগিছে বাৰু, ভাল লাগিছে নে ভাল লাগিব? দেখোন এটা গোৱাই দিয়া, কাৰোবাক গোৱাই দিয়া, তুমি গাব নালাগে, তুমি এংকৰ, কাৰোবাক গোৱাই দিয়া, যোৱা মাইক্ৰফোনটো লৈ যোৱা, কথা কোৱা, পলালে গোটেই সোমাই, এইফালে সোমাই গাবনে সোধা। মাজুলী ছোৱালী হিচাপে বিহু জানিব লাগে, আমি যিহেতু অসমীয়া, বিহু আমাৰ গৌৰৱ। কোনে গাব? এনে গোৱা, ধুনীয়াকে কাপোৰ কানিও পিন্ধি আছে, দুলিয়াই পাতিলে দুলা, ও দুলিয়াই
ফুৰিলে নৰাৰ জান খাই গাতে গুমছে নৰ চোলা তুমি আৰু কি কি গাব জানা তুমি আৰু এটা গান গাই থাকিব আৰু গান গাইছে যে তাইও খুব ধুনীয়াকৈ গান গাইছে, তুমি থাকিবা নাযাবা। প্ৰিয় অনুষ্ঠানৰ চাৰিওফালে আপোনালোকে উপভোগ কৰিলে, সকলোৱে আনন্দ কৰিছে, ফূৰ্তি কৰিছে, আৰু শেষৰ ফালে এবাৰ চিঞৰ মাৰি দিব লাগে চবে একেলগে। এই অনুষ্ঠানৰ পৰা মই বিদায় লৈছোঁ। আন এটা খণ্ডত, আন এখন জিলাত, আন এখন বিদ্যালয়ত আপোনালোকে মোক আকৌ লগ পাব। মাজুলীৰ পৰা মই বিদায় লৈছোঁ।